এই ভিডিঅ'ত আমি আলোচনা কৰিম সপ্তমমান শ্ৰেণী গণিত অনুশীলনী ইলেভেন পইণ্ট থ্ৰী কুৱেশ্যন নম্বৰ ইলেভেন টুৱেল্ভ আৰু থাৰ্টিন গতিকে চোৱা প্ৰথম কুৱেশ্যনটোত দিছে যে বাইছ চেণ্টিমিটাৰ ব্যাসৰ অৰ্ধবৃত্ত এটা পৰিধি কালি নিৰ্ণয় কৰা ঠিক আছে এটা অৰ্ধবৃত্ত দিছে অৰ্ধবৃত্তটো তোমাৰ ব্যাসটো দিয়া হৈ আছে হা আৰু তাৰ পৰা কি কৈছে পৰিধি আৰু কালিটো উলিয়াব দিছে ঠিক আছে এইটো ধৰা এটা অৰ্ধবৃত্ত হ'ল অৰ্ধবৃত্তোমাৰ কি দিয়া হৈ আছে ব্যাসটো দিয়া হৈছে ব্যাসটো কিমান দিছে একৈশ চেণ্টিমিটাৰ বুজি পাইছা তাৰ পৰা তোমাৰ কি কৈছে পৰিধি উলিয়াব দিছে আৰু কালি উলিয়াব দিছে এতিয়া চোৱা আমি কি কৈছো প্ৰথমতে যিটো দিয়া পাতি লওঁ যে ব্যাসটো আমাৰ দিয়া হৈ আছে একৈশ চেণ্টিমিটাৰ আৰু আমাৰ উলিয়াব লাগিব কি পৰিধি আৰু কালি ঠিক আছে ত' প্ৰথমতে আমি কি কৰিম বিত্তটোৰ পৰিধিটো উলিয়াই লম হা এইটো এটা গোটেইটো বিত্ত বুলি ধৰি পেলাই তাৰ পৰিধিটো উলিয়াম উলিয়াই পেলাই তাক দুইৰে হৰণ কৰি দিম তেতিয়া কি হৈ যাব আধা হৈ যাব হয়নে যিহেতু আমাৰ বৃত্তটো কি বুলি কৈছে অৰ্ধবৃত্ত দেই তোমালোকে চাই ল'বা অৰ্ধবৃত্ত বুলি দিছিলে কিন্তু যদি বৃত্ত বুলি দিলে হয় তেতিয়া আমি আকৌ দুইৰে হৰণ নকৰিলো হয় দেই এতিয়া যিহেতু অৰ্ধবৃত্ত গতিকে আমি কি কৰিম বিত্তৰ পৰিধি ফৰ্মুলাটো কৰি পেলাই তাক তাক দুইৰে হৰণ কৰি দিম বুজি পাইছা এতিয়া চোৱা আমি জানো যে বিত্তৰ পৰিধি ফৰ্মুলাটো কি আছিলে বিত্তৰ পৰিধি ইজিকালি কি হয় জানানে পায় ডি হয় হা ডি মানে হৈছে ডাই মিটাৰ অৰ্থাৎ ব্যাস হয়নে এতিয়া চোৱা ইয়াৰ পৰা আমি বিত্তৰ পৰিধিটো উলিয়াব পাৰিম পায় মান হৈছে সাতভাগৰ বাইছ আৰু ডি মানটো কিমান হৈছে চোৱা একৈছ হ'ল তাৰপিছত চোৱা সাতেৰে একৈছত কেইবাটা যাব সাত তিনিগুণ একৈছ বুজি পালা অৰ্থাৎ আমি কিমান পালোঁ চোৱা বাইছ আৰু তিনি বাইছ আৰু তিনি পূৰণ কৰিলে আমি কিমান পাম তিনি দুগুণ ছয় তিনি দুগুণ ছয় অৰ্থাৎ বিত্তৰ পৰিধি আমি কিমান পালোঁ ছিক্সটি ছিক্স চেণ্টিমিটাৰ হ'ল গতিকে ইয়াৰ পৰা আমি কি কৰিম এতেকে অৰ্ধবৃত্তৰ পৰিধিটো উলিয়াব পাৰিম হ'ল অৰ্ধবিত্তৰ পৰিধি ইকুৱেলটো কিমান হ'ব চোৱা ছিক্স ডিভাইডেড বাই টু হ'ল এতিয়া দুইৰে ইয়াৰ হৰণ কৰিলে আমি কিমান পাম থাৰ্টি থ্ৰী চেন্টিমিটাৰ হ'ল আমাৰ প্ৰথম কুৱেশ্যনটো আমাৰ যিটো দিছিলে প্ৰথমতে যে অৰ্ধবিত্তটো পৰিধি উলিওৱা এইটো আমাৰ ওলাই গ'ল হ'ল নেক্সট আমি এতিয়া কি উলিয়াম কালি কালি অৰ্ধবৃত্ত কালি ফৰ্মা পাতি পেলাই আমি কুৱেশ কৰিম নেক্সট আমি কি কৰিম অৰ্ধবৃত্ত কালি উলিয়াম আৰু অৰ্ধবৃত্তৰ কালি ফৰ্মুলাটো কি হাফ ইন টু পায়াৰ স্কোৱাৰ হ'ল এতিয়া মানবোৰ পাতা হাফৰ জেগাত হাফে পাতিলো আৰু পায় জাগাত আমি কিমান পাতিম সাতভাগৰ বাইছ হ'ল এতিয়া আৰ স্কোৱাৰ আছে হয়নে এতিয়া আৰ স্কোৱাৰটো আমি কি কৰিব লাগিব যিটো আমাৰ ব্যাস আছিলে ব্যাসৰ পৰা উলিয়াই ল'ব লাগিব হয়নে ব্যাসটো আমাৰ দিয়া হৈ আছিলে টুৱেণ্টি ওৱান চেণ্টিমিটাৰ তাৰ টুৱেণ্টি ওৱান চেণ্টিমিটাৰক আমি দুইৰে যদি হৰণ কৰি দিওঁ তেতিয়া আমি কি পাই যাম ব্যাসাৰ্ধটো পাই যাম হয়নে আমাৰ ডি মানটো আছিলে টুৱেণ্টি ওৱান গতিকে তাৰ আধা আমি কি কৰিলোঁ দুইৰে হৰণ কৰি দিলোঁ তেতিয়া আমি কি পাই যাম ব্যাসৰ আধা ব্যাসাৰ্ধ বুজি পালা গতিকে দুইৰে হৰণ কৰিছোঁ হ'ল এতিয়া কটা কাটি যাব চোৱা সাতেৰে যাব একৈছ সাত তিনিগুণ একৈছ হ'ল তাৰপিছত চোৱা তলত কি কি পালোঁ আমি দুইৰে ইয়াক যাব দুই এঘাৰ গুণ বাইছ হ'ল ওপৰত কিমান থাকিলে চোৱা এঘাৰ তিনি গুণ তেত্ৰিছ আৰু ওপৰত কিমান আছে চোৱা টুৱেণ্টি ওৱান গতিকে টুৱেণ্টি ওৱান পাতিলোঁ তলত কিমান পালোঁ চোৱা দুই দুগুণ চাৰি হ'ল এতিয়া এইটো আমি কি কৰিব লাগিব ওপৰৰ সংখ্যাকেইটা যদি হৰণ মানে পূৰণ কৰোঁ থাৰ্টি থ্ৰী ইণ্টু টুৱেণ্টি ওৱান কৰিলে কিমান পাম ছিক্স নাইন থ্ৰী ডিভাইডেড বাই ফ'ৰ হ'ল এইটো এতিয়া হৰণ কৰি দিবা হৰণ কৰিলে কিমান ওলাবগৈ ওৱান ছেভেন থ্ৰী পইণ্ট টু ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ যিহেতু এককটো আমাৰ চেণ্টিমিটাৰত আছিলে আৰু কালিৰ একক যিহেতু স্কোৱাৰ হৈ যায় মানে বৰগো হৈ যায় গতিকে আমাৰ কিমান হ'লগৈ ওৱান ছেভেণ্টি থ্ৰী পইণ্ট টু ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ বুজি পাইছে কুৱেশ্যনটো নেক্সট এতিয়া কুৱেশ্যন নম্বৰ টুৱেলভটো চাই লোৱা এতিয়া কুৱেশ্যন নম্বৰ বাৰত দিছে চাই লোৱা বিত্তাকৃতিৰ কাঁহী এখনৰ কালি থাৰ্টি এইট পইণ্ট ফাইভ বৰ্গ চেণ্টিমিটাৰ কাঁহীখনৰ পৰিধি মান কিমান হ'ব আৰু পায়ে মানটো দিয়া হৈ আছে সাতভাগৰ বাইছ হ'ল এতিয়া চোন বৃত্তাকাৰ কাঁহী আৰু এই কাঁহীখনৰ কি কৈছে কালিটো দিয়া হৈ আছে কালি কিমান দিয়া হৈছে থাৰ্টি এইট পইণ্ট ফাইভ হ'ল এতিয়া ইয়াৰ পৰা আমি কি কৰিব লাগে পৰিধি উলিয়াব লাগে মানে তাৰ কি হ'ব পৰিসীমাটো উলিয়াব লাগে ঠিক আছে এতিয়া চোৱা আমি জানো যে বিত্তৰ পৰিধি ফৰ্মুলাটো হৈছে টু পাই আৰ হে গতিকে মানে আমি গম পালোঁ যে টু পাই আৰ গতিকে আমি বিত্তৰ পৰিধি উলিয়াবলৈ আমাক কি লাগিব আৰ টো লাগিব হয়নে কিন্তু ইয়াত তোমাৰ কি দিয়া হৈছে চোৱা কালি দিয়া হৈছে কিন্তু আৰটো দিয়া নাই হ'ল এই কালিটোৰ পৰা আমি কি কৰিব লাগিব প্ৰথম আঁৰ মানটো উলিয়াই ল'ম আৰু আঁৰৰ মানটো উলিয়াই পেলাই আমি কি কৰিব পাৰিম বিত্তৰ পৰিধি মানটো উলিয়াব পাৰিম হ'ল এতিয়া যিটো দিয়া হৈ আছে প্ৰথমতে পাতি লোৱা যে দিয়া আছে দিয়া আছে কালি ইজ ইকুৱেল টু থাৰ্টি এইট পইণ্ট ফাইভ চেণ্টিমিটাৰ স্কোৱাৰ হ'ল আৰু আমাক উলিয়াব দিছে কি বৃত্তৰ পৰিধি হয়নে এতিয়া লিখা বৃত্ত অৰ্থাৎ কাঁহীখন আৰু দেই এতিয়া চোৱা বৃত্তৰ পৰিধি ইজ ইকুৱেলটো কি হ'ব প্ৰশ্নবোধক চিন হ'ল এতিয়া আমি প্ৰথমতে কি কৰিম কালি যিহেতু দিয়া হৈছে তাৰ পৰা আমি আঁৰৰ মানটো উলিয়াই ল'ম এতিয়া চোৱা আমি জানো যে বৃত্তৰ কালি ইকুৱেলটো কি হয় কালি ফৰ্মুলাটো কি আছিলে পাই আৰ স্কোৱাৰ হ'ল যিহেতু বৃত্তৰ কালি ইকুৱেল টু পাই আৰ স্কোৱাৰ আৰু বৃত্তৰ কালি মানটো দিয়া হৈছে ন গতিকে কি কৰিম আমি কালি বৃত্তৰ কালিৰ জেগাত পাতিম থাৰ্টি এইট পইণ্ট ফাইভ হ'ল পাই মানটো কিমান আছে সাতভাগৰ বাইছ আৰু আৰৰ মানটো আমি নেজানো গতিকে আৰ স্কোৱাৰ বুলিয়ে পাতিলোঁ বুজি পাইছা এতিয়া চোৱা থাৰ্টি এইট পইণ্ট ফাইভৰ লগত এতিয়া চোৱা আৰ স্কোৱাৰ লগত এইটো কি হৈ আছে পূৰণ হৈ আছে তাক যদি আমি সমান শ্ৰেণীৰ ফালে লৈ আহোঁ তেতিয়া কি হৈ যাব হৰণ হৈ যাব হয়নে চোৱা টুৱেণ্টি টু ডিভাইডেড বাই ছেভেন ইজুকেলটো কিমান হ'ব আৰ স্কোৱাৰ হ'ল এতিয়া চোৱা থাৰ্টি এইট পইণ্ট ফাইভৰ লগত এইটো যদি আমি পূৰণ কৰোঁ তেতিয়া কি হ'ব সৰহটো ল'ব হ'ব আৰু ল'বটো সৰহ হ'ব গতিকে চোৱা সাতটোৰ ওপৰত যাব টুৱেণ্টি টুটো তলত আহিব ইজিকেলি কিমান হ'ব চোৱা আৰ স্কোৱাৰ হ'ল এতিয়া আমি কি ক'ব লাগিব ওপৰৰ সংখ্যাকেইটা প্ৰথম পূৰণ কৰি দিওঁ সাতৰ লগত এইটো পূৰণ কৰিলে কিমান পামগৈ চোৱা সাত পাঁচ গুণ পঁয়ত্ৰিছ নাইন টুৱেণ্টি ছিক্স হ'ল এতিয়া ইয়াত এটা আগত দশমিক আছে ন গতিকে ইয়াতো কি হ'ব এই ফাইভৰ আগত দশমিকটো বহি যাব বুজি পাইছা ইজিকুলটো কিমান আছে চোৱা আৰ স্কোৱাৰ আছে গতিকে আৰ স্কাৰ পতা এতিয়া চোৱা টু ছিক্সটি নাইন পইণ্ট ফাইভক যদি বাইছেৰে আমি হৰণ কৰোঁ তেতিয়া কিমান হ'ব পামগৈ টুৱেলভ পইণ্ট টু ফাইভ ইজ ইকুৱেল টু পামগৈ আৰ স্কোৱাৰ হ'ল এতিয়া তোমালোকে এনেকুৱা কুৱেশ্যন আগতে কৰিছা যদি এই স্কাৰটো আঁতৰাব বিচাৰো তেতিয়া কি হ'ব ইয়াত ৰুট অভাৰ আহি যাব এনে টুৱেলভ পইণ্ট টু ফাইভ ইজিকুল টু কিমান হ'ব আৰ স্কাৰ এতিয়া আমি কি কৰিম টুৱেলভ পইণ্ট টু ফাইভৰ বৰগমূল উলিয়াম হয়নে এতিয়া বৰগমূল উলিয়াই চাওঁ চোৱা টুৱেল্ভ পইণ্ট টু ফাইভ হ'ল এতিয়া বৰগমূল উলিয়াব তোমালোকে জানা সকলোৱে এতিয়া চোৱা চাৰি যদি দিওঁ তেতিয়া চাৰি চাৰিগুণ ষোল্ল বেছি হৈ যাব হয়নে গতিকে আমি দিব লাগিব কিমান তিনি হয়নে চোৱা তিনি তিনি গুণ ন মানে কি হয় আৰু একে একে সংখ্যা আমি হৰণ কৰিব লাগে হ'ল এতিয়া চোৱা তিনিয়ে দুয়ে কিমান হ'ব ছয় হ'ল বাৰৰ পৰা ন গ'লে তিনি এতিয়া টুৱেণ্টি ফাইভ আছে টুৱেণ্টি ফাইভটো একেলগে নামিব হ'ল এতিয়া চোৱা ছয়ৰ লগত আমি এইখিনি এনেকুৱা এটা সংখ্যা কাটিব লাগিব যিটো সংখ্যা ইয়াতো পূৰণ কৰিব লাগিব বুজি পাইছা নে দুইটা সংখ্যা পূৰণ কৰিলে আমি এইটো পাওঁ এতিয়া চোৱা ইয়াত যদি আমি ফাইভ এটা দিওঁ হা ইয়াত ফাইভ দিলে ইয়াতো ফাইভ দিব লাগিব এতিয়া এই দুটা আমি যদি পূৰণ কৰিছোঁ আৰু পাঁচ পাঁচ গুণ পঁচিছৰ পাঁচ উকলিব দুই ছয় পাঁচ গুণ ত্ৰিশে দুই এত্ৰিশ হ'ল মানে কিমান পালোঁ থাৰ্টি ফাইভ ইয়াত এতিয়া চোৱা দুটাৰ আগত দশমিক আছে ন গতিকে কি হ'ব চোৱা ইয়াতে মানে দশমিকটো মিলাই পাতিব লাগিব আৰু ন থ্ৰী পইণ্ট ফাইভ দিব লাগিব বুজি পাইছানে চোৱা যিহেতু তিনিক আমি বাৰ বাৰক তিনি তিনিকোন ন বাৰ দিলোঁ পঁচিছক পাছেৰে দিলোঁ হেনে গতিকে থ্ৰী আগত দশমিকটো দি দিলোঁ এতিয়া চোৱা কিমান পালোঁগৈ মানে থ্ৰী পইণ্ট ফাইভ ইজ ইকুৱেল টু আৰ পালোঁ মানে বুজি পালা আৰ মানটো ওলাই গ'ল এতিয়া কি কৰিব লাগিব আমি ইয়াৰ পৰা পৰিধিটো উলিয়াব লাগিব এতিয়া তোমালোকে পাৰিবা নিশ্চয় এতিয়া লিখা যিহেতু বিত্তৰ পৰিধি বিত্তৰ পৰিধি ইজ ইকুৱেল টু কিমান হ'ব টু পাই আৰ হ'ল ইয়াতে আমি আৰৰ মানটো যিহেতু পাই গ'লোঁ গতিকে আমি পৰিধি মানটো উলিয়াব পাৰিম পাই জেগাত কিমান পাতিব লাগিব সাতভাগৰ বাইছ আৰু আঁৰৰ জেগাত আমি কিমান পাতিম থ্ৰী পইণ্ট ফাইভ হ'ল এতিয়া চোৱা ইয়াতে দশমিকৰ পিছত এটা সংখ্যা আছেনে গতিকে আমি তলত যদি দছে এটা পূৰণ কৰি দিওঁ তেতিয়া এই দশমিকটো কি হ'ব আঁতৰি যাব হ'ল এনেকুৱা কুৱেশ্যন তোমালোকে চেপ্তাৰ টুত কৰিছা চাগে ন এতিয়া চোৱা এইখিনি কটা কটি যাব সাতেৰে পঁয়ত্ৰিছক কিবা যাব পাঁচবাৰ যাব হয়নে আকৌ দুইৰে দহক কেইবা যাব পাঁচবাৰ যাব হ'ল পাঁচ পাঁচ কটা গ'ল ওপৰত কিমান থাকিলে চোৱা বাইছ হয়নে গতিকে মানে আমি বিত্তৰ পৰিধিটো কিমান পালোঁ বাইছ চেণ্টিমিটাৰ বুজি পাইছা কুৱেশ্যনটো একদম ইজি আমি কি কৰিলোঁ প্ৰথমতে কালিটোৰ পৰা ব্যাসাৰ্ধমানটো উলিয়ালোঁ আৰু ব্যাসাৰ্ধমানটো উলিয়াই পেলাই বৃত্তৰ পৰিধিমানটো উলিয়াই দিলোঁ নেক্সট কুৱেশ্যন নম্বৰ থাৰ্টিনটো চাই লোৱা ইয়াতে কি দিছে যে ত্ৰিছ মিটাৰ বাহু বিশিষ্ট বৰগাকৃতি বাগিচা এখনৰ সীমাৰ ভিতৰেদি এক মিটাৰ পষ্ট ৰাস্তা বন্ধা হৈছে ৰাস্তাটোৰ কালি নিৰ্ণয় কৰা ঠিক আছে মানে কি কৈছে এখন বৰগাকৃতি বাগিচা হ'ল এইখন আমি বৰগাকৃতি বাগিচা বুলি ধৰি লওঁ হ'ল ইয়াতে কিমান দিছে বাহুবোৰ থাৰ্টি মানে থাৰ্টি মিটাৰ হ'ল এই বাহুবিলাক কিমান থাৰ্টি মিটাৰ হল তাৰ পিছত কি কৈছে এক মিটাৰনোৱা হৈছে মানে বাগিচা খনৰ ভিতৰত বুজি পাইছে বুলি ধৰো হা এইখিনি এক মিটাৰ বুলি ধৰো তেতিয়া কি হৈছে এইটো এটা এনেকে ৰাস্তা বনাই দিছে মানে ভিতৰত বুজি পাইছা বৰগা কেইটি এখন বাগিচা বনাইছে বাগিচা খনৰ এক মিটাৰ দৈৰ্ঘ মানে এটা ৰাস্তা বনাই দিছে আৰু ভিতৰত এখন আমাৰ কি বাগিচা বুজি পাইছা এতিয়া চালে এক মিটাৰ এইফালে এক মিটাৰ হ'ল চবফালে আমাৰ এক মিটাৰ এক মিটাৰকে মানে ৰাস্তা বনাই দিলে আৰু এতিয়া আমাৰ কুৱেশ্যনটোত কি কৈছে যে এই ৰাস্তাটোৰ কালি কিমান উলিয়াব দিছে হ'ল আমি কি কৰিম প্ৰথমতে এই ডাঙৰ বৰ্গটোৰ কালিটো উলিয়াম তাৰপিছত এই ভিতৰৰ বৰ্গটোৰ কালিটো উলিয়াম হ'ল উলিয়াই পেলাই সেই ডাঙৰ বৰ্গটোৰ পৰা ভিতৰৰ বৰ্গটো কালিটো মাইনাছ কৰি দিলে আমাৰ এই ৰাস্তাৰ কালিটো ওলাই যাব এনেকুৱা কৈছোঁ আমি আগৰ কেইটামান কৰি আহিছোঁ হেনে গতিকে এতিয়া চোৱা প্ৰথমতে আমি কি কৰিম ৰাস্তাসহ বাগিচাখনৰ কালিটো উলিয়াম তাৰপিছত ৰাস্তা বাদ দি এই বাগিচাখনৰ কালি উলিয়াম উলিয়াই পেলাই লাষ্টত কি কৰিম মাইনাছ কৰি দিলে আমাৰ ৰাস্তাৰ কালিটো ওলাই যাব বুজি পাইছা এতিয়া চোৱা আমি প্ৰথমতে কি কৰিম লিখা ৰাস্তাসহ ৰাস্তাস বাগিচাখনৰ কালি বাগিচা গ হ'ব দেই বাগিচাখনৰ কালি এতিয়া চোৱা যিহেতু বৰগ হয় ন বৰগৰ কালি কি হয় বাহু স্কোৱাৰ হ'ল আৰু এতিয়া ৰাস্তাসহ আমাৰ কিমান দিয়া হৈছে থাৰ্টি বুলি দিয়া হৈছে মানে গতিকে আমি কি কৰিম থাৰ্টি স্কোৱাৰ বা থাৰ্টি ইনটু থাৰ্টি বুলি কৰিম হ'ল তিনি তিনি গুণ ন জিৰ' দুটা আছে গতিকে দুটা জিৰ' বহি যাব হ'ল এককটো মিটাৰত আছিলে গতিকে মিটাৰ স্কোৱাৰ হ'ব হ'ল এইটো হৈ গ'ল আমাৰ ৰাস্তাসহ বাগিচাখনৰ কালি নেক্সট আমি কি কৰিম ৰাস্তা বাদ দি বাগিচাখনৰ কালি উলিয়াই ন চোৱা ৰাস্তা বাদ বাদ দি বাগিচাখনৰ কালি বাগিচাখনৰ কালি এতিয়া তোমালোকে এটা বস্তু মন কৰিব লাগিব বাহু স্কোৱাৰ ফৰ্মুল সৰু বৰ্গৰ বাহুটো কিমান হ'ব সেইটো চাব লাগিব এতিয়া চোৱা এইটো এটা ডাঙৰ বৰ্গ আৰু ইয়াৰ গোটেইটো আমাৰ কিমান ত্ৰিশ বুলি জানো আমি হয়নে কিন্তু এতিয়া যদি তোমালোকে চোৱা এইফালে এক এটা গৈ আছে এফালে এক এটা গৈ আছে মানে ট'টেল ত্ৰিশৰ পৰা কিমান মিটাৰ গৈ আছে চোৱা এইফালে এক মিটাৰ গ'ল এফালে এক মিটাৰ গ'ল হয়নে ঠিক তেনেদৰে এফালে এক মিটাৰ গ'ল এক মিটাৰ গ'ল গতিকে এতিয়া চা যদি তোমালোকে চোৱা যে ইফালে এক মিটাৰ গৈ আছে ইফালে এক মিটাৰ গৈ আছে অৰ্থাৎ দুই মিটাৰ এটা গৈ আছে তাৰমানে আমাৰ এই সৰু বৰ্গটো বাহুটোৰ মান কিমান হ'ব জানানে আঠাইছ হৈ যাব বুজি পালা এইফালে এক গ'ল এইফালে এক গ'ল গতিকে ত্ৰিছৰ পৰা দুই গ'লে কিমান আঠাইছ বুজি পাইছা গতিকে আমাৰ এই সৰু ভিতৰৰ বৰ্গটোৰ মানে বাহুডালৰ মান কিমান হ'ব আঠাইছ হ'ব মই আকৌ কৈ আছো চোৱা তোমাৰ এইটো এইডাল ট'টেল বাহু আছে তোমাৰ ত্ৰিছ হ'লে তাৰ পৰা তোমাৰ এইটো এটা ৰাস্তা বনাইছে দুইটা ছাইডে ৰাস্তা এটা বনাইছে যিহেতু ৰাস্তাটো বৰগা গীতি কৰিছে ন গতিকে এইফালেও এক মিটাৰ এটা যাব এইফালেও এক মিটাৰ এটা যাব এতিয়া এইখিনিত কিমান বাকী ৰাখিব কি কৰিব লাগিব চোৱা থাৰ্টিৰ পৰা এইটো মাইনাছ কৰিব লাগিব এইটো মাইনাছ কৰিব লাগিব হয় নে নহয় গতিকে থাৰ্টিৰ পৰা ওৱান গ'লে কিমান হ'ব টুৱেণ্টি নাইন আকৌ ওৱান গ'লে কিমান হ'ব টুৱেণ্টি এইট মানে এই ভিতৰৰখিনিমান কিমান হ'ব টুৱেণ্টি এইট বুজি পাইছে গতিকে ইয়াত আমি কিমান লিখিম জানানে টুৱেণ্টি এইট ইন্টু টুৱেণ্টি এইট বুজি পাইছে এতিয়া দুইটা ইণ্টু কৰি দিলে কিমান পামগৈ ছেভেন এইট্টি ফ'ৰ মিটাৰ স্কোৱাৰ হ'ল এতিয়া ইয়াৰ পৰা ৰাস্তাৰ মানটো মাইনাছ কৰি দিলে ওলাই যাব হয় নে নাই এতিয়া চোৱা ৰাস্তাৰ কালিটো কি হ'ব ৰাস্তা আৰু বাগিচাখনৰ মুঠ কালিটোৰ পৰা আমি কি কৰিম বাগিচাখনৰ কালিটো মাইনাছ কৰিম বাগিচাখনৰ কালি কিমান পালোঁ ছেভেন এইট্টি ফ'ৰ হ'ল এইটো এটা এটা মাইনাছ কৰিলে আমি কিমান পামগৈ ছিক্স নৰ পৰা আঠ ক'লে ওৱান আকৌ ন ইয়াত আঠ থাকিলে আঠৰ পৰা সাত গ'লে এক মানে ওৱান ওৱান ছিক্স মিটাৰ স্কোৱাৰ বুজি পালা এইটো হৈ গ'ল আমাৰ আনচাৰ আজিলৈ আহিছোঁ ভিডিঅ'টো চোৱাৰ বাবে বহুত বহুত ধন্যবাদ